কি মজা লাগিছে, পিঁয়াজটো দি ওপৰত আকৌ ভাল লাগিছে, একদম পৰ্ক ক্ৰিস্পি ফ্ৰাই চাওকচোন, চাওক কিমান মজা। অনেষ্ট ৰিভিউটোৱে দিম, আৰু মোৰ এইটো আলু পিটিকা, এইটো পটল, এইটো পৰ্ক ফ্ৰাই, সকলোৰে প্ৰিয় পৰ্ক ফ্ৰাই। পোন প্ৰথমে চবতকৈ আগে গাহৰিটো চিলেক্ট কৰোঁ এটাৰ ভিতৰত, আগে বেছি নাই বস্তুটো চাওক, গাহৰি গাহৰি খাই নাযাবা, খাই নাযাব পাহৰি। এইটো তাই ইফালে ৰেডি কৰি আছে, ইফালে আলু চালু পিঁয়াজ চিয়াজ চব ওলাই লৈছে। চ' আজি গাহৰি হ'ব, গাহৰি কেনেকৈ বনাবা তুমি কোৱা? গাহৰিটো চিম্পল ড্ৰাই ফ্ৰাই কৰিম ভাবিছোঁ, আৰু দালি এটা বনাম, আৰু থাকিব পিটিকা চিটিকা। ইজি ৱেত বনাব তাই, যিহেতু মই তাক মিনি চেফ বুলি মাতোঁ, চেফৰ ডিগ্ৰী নাথাকিব পাৰে কিন্তু মোৰ কাৰণে চেফে হয়। চ' তাই বনাব, এতিয়া বনোৱাটো আপোনালোকে চাই থাকিব, একদম মানে জিভাৰ পানী ওলাই যাব আপোনালোকৰ বলক। আৰু এতিয়া ইফালে তাই গাহৰিখিনি বইল কৰি লৈছিলে, বইল কৰাখিনি নেদেখালোঁ বাৰু। এতিয়া ইফালে কেৰাহীত তেল দিয়া আছে ভাজিব, তেল অকণমান বেছি দিব দিছোঁ, তাৰমানে পূৰা ক্ৰিস্পি ফ্ৰাই কৰাৰ কথা কৈছোঁতো, সেইকাৰণে মানে পূৰা তেল অকণমান বেছি দি আছে। কিন্তু গাহৰিত মানে সিমান বেছি তেল দিব নালাগে, কাৰণ অলৰেডি তেল থাকে। চ' তাই এতিয়া ফ্ৰাই কৰিব ধৰিছে গাহৰি মাংসটো। গাহৰি মাংসটো আমি 450 গ্ৰাম লৈছিলোঁ, 150 টকা দি কিনে লৈ আনিছিলোঁ। চ' হালধিটো এতিয়া মাংস ওপৰত দিয়াৰ পিছত মাংসটো চাওক কালাৰ ল'ব ধৰিছে, কালাৰ আহিলে মানে চাই ভাল লাগে। আৰু ইফালে বইল ডাল, মিক্স বইল ডাল, ইয়াত মুগ মচুৰ মিক্স আছে, তাৰমানে মাংসটো পূৰা ফ্ৰাই হ'বতো, সেইকাৰণে ইফালে বইল খাম বুলি ভাবি কিনে বইল ডাল বনাব দিলোঁ। আৰু মাংসটো প্ৰায় আধা ভজা হৈ গৈছে, আৰু পিঁয়াজ দি দিছে ওপৰত, চাওক পিঁয়াজকেইটা মিডিয়াম চাইজত কাটি দিছে, ধুনীয়া লাগিছে দেই। আৰু আপোনালোকে চাওক এতিয়া মাংসটো প্ৰায় ভজা হৈ গৈছে, ভালকৈ সিজি গৈছে, এই চাওক কালাৰ চালাৰ পূৰা ভালকৈ আহিছে, পূৰা ক্ৰিস্পি ফ্ৰাই কৰিব দিছিলোঁ, পূৰা ডিপ ফ্ৰাই হৈ গৈছে এইটো। আৰু আপোনালোকে চাওক এতিয়া গাহৰিটো পূৰা ভালকৈ ফ্ৰাই হৈ গ'ল, পূৰা কমপ্লিট ভজা হৈ গ'ল। আৰু পিচটো চাওক, এই তেল মাংস পিচ, বঢ়িয়া লাগে সেনেকৈ পিচ চাই। আৰু এটা পিচ উঠাই দেখাইছোঁ বাৰু, এই চাওক খাই মজা লাগিব। আৰু এইটো হ'ল আমাৰ আলু পিটিকা, মানে পিটিকা থাকিলে একদম খাই ভাল লাগিব। আৰু অসমৰ মানুহ যিহেতু আমি পিটিকা বুলি ক'লতো আৰু ভালেই লাগে, তাতে আৰু আলু পিটিকা, খালি আলুবিলাক মিঠা হ'ব নালাগে। এইটো বাৰু মিঠা নাই, মই পূৰা চালি জাৰি আনিছোঁ বজাৰৰ পৰা। চ' পিঁয়াজ দিয়া আছে, জলকীয়া দিয়া আছে, তেল অকণমান দিলে এতিয়া তাই পিটিকি দিব মস্তিকৈ। এই চাওক গ্লাছেদি বাৰু পিটিকিছে, গৰম আছেতো। তো বলক ইয়াৰপিছত আপোনালোকক একদম ডাইনিং টেবুলত লগ পাইছোঁ একদম খোৱাত। আৰু ইফালে ডাইনিং টেবুলত আহি গ'ল আমাৰ ভাতটো, চাওক ভাতটো সাজি দিছে তাই ধুনীয়া ষ্টাইলত। আৰু এতিয়া আহিল আমাৰ আলু পিটিকাটো, যোনটো দেখাইছিলোঁ অকণমান আগত, আৰু ওপৰত চাওক এই পোৰা জলকীয়া। আৰু এতিয়া আহিল আমাৰ ডালটো, বইল ডালটো চাওক। আৰু এতিয়া আহি গ'ল আমাৰ একদম ফেমাছ গাহৰিটো, ক্ৰিস্পি পৰ্ক ফ্ৰাইটো চাওক, এই পিচকেইটা চাওক। বাৰু ভজাৰ কাৰণে অকণমান অকণমান সৰু চাইজ হৈ গৈছে, মানে অলপ ক্ৰিস্পি ফ্ৰাই কৰিব দিছোঁতো, সেইকাৰণে মানে অকণমান হেমে সোমাই গৈছে মাংস পিচবিলাক। এইটো চাওক বঢ়িয়া, এতিয়া খাম বাৰু। আপোনালোকৰ যদি খাই জিভাত পানী ওলাইছে ক'ব, আপোনালোকেও তেনেকৈ ঘৰত বনাই খাওক, তাৰপিছত আহক ৰিভিউটো দিওঁ বাৰু খাই কেনেকৈ লাগিছে। চ' খানাৰ প্লেটটো লাগি গ'ল, আপোনালোকক দেখালোঁ, এইটো চাওক। মই এতিয়া অকণমান খাই কিনে আপোনালোক কওঁ বাৰু কেনেকৈ হৈছে, খাই চাওঁ, মানে সঁচা অনেষ্ট ৰিভিউটোৱে দিম, আৰু মোৰ ভৰসা আছে মানে ভাল হ'ব বুলি। এইটো ডাল, এইটো আলু পিটিকা, এইটো পটল, এইটো পৰ্ক ফ্ৰাই, সকলোৰে প্ৰিয় পৰ্ক ফ্ৰাই। চ' মই অলপ খাই দেখাই আছোঁ। দালিটো আগতে অকণমান লৈ লওঁ এনেকৈ ওপৰত, বইল ডাল দেই, তাৰমানে গাহৰিটো ফ্ৰাইটো তেল বহুত আছে, সেইকাৰণে বইল ডাল বনালে তাই। চ' খাই দিওঁ, পোন প্ৰথমে চবতকৈ আগে গাহৰিটো চিলেক্ট কৰোঁ এটাৰ ভিতৰত, আগে বেছি নাই বাৰু, ফ্ৰাইটো মানে ক্ৰিস্পি ফ্ৰাই হৈছে, ভাল লাগিছে, এনে নৰ্মেল ফ্ৰাই নহয়, অলপ হাৰ্ড টাইপ ফ্ৰাই হৈছে, মানে একদম পূৰা ক্ৰিস্পি। এইটো পিচ পূৰা মজা, ৱাও। আলু পিটিকা খাই দিওঁ, ভাল ভাল হৈছে খানাটো, চিম্পল হিচাপত মানে বহুত ভাল হৈছে। দালি, পটল, আলু পিটিকা, ভাত, পৰ্ক ফ্ৰাই, চিম্পল খাচ ৰাতিৰ বাবে। চ' মই ভাতটো পূৰা ভালকৈ খাওঁ, আৰু সকলোকে ধন্যবাদ জনালোঁ আমাৰ ভিডিঅ' চোৱাৰ বাবে।